Hey guys, welcome to Zubin Vlogs. Aru moi bortoman aiso Kartik bhair gharot. To gome pai Kartik hoto sutalot eta lebur gas ase. Ei eta lebur gas dal. Ei gas dalo lebu biki biki e gom pale hidina he bike khon lole. To ei gas dalo lebu biki biki e aji ekhon kal lobo goi ase amar Kartik bhai. Aru ki kar goi bine gom pabo gote khini thumbnail ot chage gom paise olop olop. Bhai thot ki loisa? Thot e loisu. Ha ha besa besa aru lebu security diar karone. Etal bohot mane high level on lebu na. To tar karone eta kukur loise ei. Eta ki kukure? German Shepherd. German Shepherd. তো কুকুরু লেবুর পয়সা দি ও সিসি ক্যামেরা লাগাইছি লেবুর পয়সা দি কারণ এই সিসি ক্যামেরা তো ডাইরেক্ট এই লেবু দালত আছে যাতে লেবু শূন্য হয় ভাই লেবু তোর কি ইমান দাম মানে আমার এই লেবু তোর পড়া এটা যে মড আছে বাকাডি লেমন বলি হে বাকাডি লেমন মানে মানু এই ফেলে লই যায় লেবু তো বাকাডি লেমন মড যে আছে তো ইহতর এই লেবু দালর এই লেবু তোর পড়াই বনুয়া হয় কি যে হবো কথাই নাছিল আর হসাকে যদি এনে কোয়া লেবু এক দালর পড়া ইমান খিনি টাকা পোয়া গল হয় তো আমি পাঁচ জন ইতিয়া যাব উলাইছো কারণ গাড়িখন যেহেতু 5 সিটার যখন গাড়ি আনিম চারি জন হলো আর একজন আছে আমার পবন দা জসিলা জস দিয়া মানু পেটলা দা ই আমিন গাউট রকি আছে ই গাড়ি কিনা বলি গম পায় হে হুটু তামুলপুরা পড়াই সেই আমিন গাউট রকি আছে তাকো লই লও এটা কি কম আর আমার গ্যাং তুই অলপ এনেকুয়া কোনো ভাই কিবা এটা কিনিব পালে হল মোবাইলে হোক বা গাড়ি হোক আমার গ্যাং তো কথাই এই যায় জয় গণেশ বাবা গঞ্জারি বাপ্পা মোরিয়া কি আইছে 5 সিটার তো পাবন্দা বহার বিষয় এটা কমপ্লিট হবো 5 সিটার সোয়ালি তো গুনিয়ে তাতে আপি তো আর তো এতে কি করি আছে না তো মামাটা সোয়ালি আছিল তাই যাব কলেজত আজি 1 এপ্রিল না তো মই তো অতলক যাম বল আজি কে দিন মান আগৰ পৰা গুৱাহাটী বুলি কলে কি ভাল ভয় লাগে আইবৰ কাৰণে কাৰণ কি জানে নে পাবন্দা গম পা না এই গুৱাহাটী খান ওয়ার্ল্ডৰ পলিউটেড চিটিৰ ভিতৰত 2 নম্বৰত আছে 2 নম্বৰ কে ভাই 1 নম্বৰ থাকিলে বেছি ভাল লাগিল কমছে কম নাম এটা থাকে নাম এটা থাকে ভাই 2 হলি আৰু 2 নম্বৰ মানুহ কৰ কি যে নাম কৰে আমাৰ কোন নাম কৈছি ভৱিষ্যতে কেতিয়া আশা কৰিব পাৰিম নে যে আমাৰ গুৱাহাটী এখন ওয়ার্ল্ডৰ মোষ্ট ডিসিপ্লিন চিটিৰ ভিতৰত আছে ওয়ার্ল্ডৰ নালগে ইণ্ডিয়াৰ ভিতৰত হলেও কথা নাই কিন্তু আমি নোৱাৰ ক'ত দেখা পাম আমাৰ 30-40 পলিৰো সেই চলি পলি হৈ চলি পলিয়ে চাগে দেখা পাব তো জালুকবাৰীৰ পৰা এই ভিআইপি লাইনটোত মানে আজাৰাৰ পৰা মিজাই লাইনটোত আৰু এখানে অলপ পলিউশ্যনটো কম কিন্তু গুৱাহাটীৰ যেতিয়া সেইটো ফালে সোমাব লগা হয় তেতিয়া এই কথা অৱস্থা নহয় যায় বাইক চলাই গ'লে এইগিলা কথাই ধূলি বালি এনেকুৱা যেন কিবা ভালা চলাই আহি যাব হাতে সাথে এনেকুৱা টাইপ অৱস্থা এটা হৈ যায় এতিয়া ধূলিক বচাবৰ কাৰণে বাৰু গুৱাহাটীত কাৰ লৈ আহিব পাৰি কিন্তু কাৰ লৈ আহিলে আৰু এটা প্ৰব্লেম যে ট্ৰেফিক জাম সেইটোওতো ইমান জল্দি চল্ভ হোৱা নাই কিনো আৰু থাকিব আৰু এনেকৈ কেইবছৰমান তো এতিয়া এইফালে গ'লে এয়াৰপৰ্ট নাযাওঁ আমি এতিয়া এয়াৰপৰ্ট কাৰণ আমি সিধা যাম তো প্লেনত উঠা আশাটো বাৰু কমপ্লিট হৈছে মোৰ কিন্তু সৰুতে যেতিয়া এইফালে আহোঁ এই ঠাইখিনি পাওঁ দেউতাৰ লগত হওক বা যাৰে লগতে নাও ইয়াৰ পৰা ভাই হাকাৰ লগে দেওঁ এই যো যো মই এৰোপ্লেনত চাব যাম এনেকৈ হাকাৰ লগে দিছিলোঁ কাৰণ আগৰ প্লেনৰ যিটো হাইপছ না মানে সৰুতে হাইপছটো বহুত বেলেগ এতিয়াও মানে প্লেনত উঠি যিমান ভাল লাগে প্লেনখন ওচৰৰ পৰা চাই বেছি ভাল লাগে টেক অফ আৰু লেণ্ডিং আহি পালোঁ আমি মিৰ্জা তো কাৰ্তিক ভাই গাড়ী কিনাৰ প্ৰি পাৰ্টিটো কি খুৱাবি গাড়িখন কিনাৰ আগত অলপ লাইট লাইট নিৰামিষ খানা কিন্তু পিয়াজটো বাৰু নিৰামিষ নে আমিষ নো কমেণ্ট কৰি জনাবচোন ভাই গাড়ী কালাৰৰ লগত কেকটো মিলছি মিলছি দে অলপ কলা কলা থাকিল একো নাই টায়াৰ কেইটা কলা আৰু এই মাল কেইটা মাৰিব লাগিব ভাল লাগিব এইটো একচুৱেলি এনেকুৱা কামবিলাকতে ইউজ কৰিব লাগে কিন্তু বাৰ্থডেত নহয় কাৰণ এইটো জুইৰ ওচৰত নিব নালাগে বাৰ্থডেতটো কেণ্ডেল থাকে ন তো কেণ্ডেলত যদি জুইৰ সংস্পৰ্শত যায় জুই লাগি যায় মই এইটোৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ কিছুমান জেগাত মানে স্পেচিয়েল দোকান কিছুমান থাকে য'ত পৰঠা চৰঠা খাই পিনে ভাল লাগে তো মোৰ পৰঠা এখন খাওঁ ইয়াতে মিৰ্জা আহিলে তো মিৰ্জা আহিলে মই এই কাকু ৰেষ্টুৰেণ্টখনত খাওঁ পৰঠা চৰঠা মজা বনায় আৰু বম বনায় বহুত জেগাত ফ্লাইঅভাৰ হল গুৱাহাটীত হল ৰঙিয়াৰ পিনে হল এই বিজয়নগৰতো এখন ফ্লাইঅভাৰ লাগে এটা আৰম্ভ কৰিব পাৰি লাহে লাহে এতিয়া বিজয়নগৰৰ এই জামবিলাক ক্ৰছ কৰিয়ে আমি অকণমান আগতে আহি পালোঁ জে এছ মটৰ্ছ তো ইয়াতে ল'ম গাড়ীখন যোৱাকালি আহি বুক কৰি গৈছোঁ আৰু এইখনে এইখন কাৰ্তিক ভাই গাড়ীখন ভাই প্ৰথমতে কংগ্ৰেচুলেশ্যন আৰু এনেকুৱা এখন গাড়ী নহয় এনেকুৱা 10খন অক্ট বঢ়িয়া 4D স্পৰ্ট গাড়ী মজা তো গোটেইখিনি ভালকৈ দেখুৱাই আছোঁ এতিয়া পেমেণ্ট চেমেণ্ট গোটেইখিনি ক্লিয়াৰ কৰি গাড়ীখন প্ৰথম হেণ্ড অভাৰ কৰি লওঁ আপোনকে হাত মে পেলে গাড়ী লৈ লেতে উচকে বাদ কিয়া কৰনা হে ৱাহাম কৰেংগে এইবিলাকে কাৰ্তিকে লেবু বেছি পোৱা টকা কাৰ্তিক এই 50,000 মান টকা কিমান লেবু বেচিলে আহে 20 কিলোমান বেচিলে আহি যায় আৰামছে মই কৰিম খেতি এখন আমাৰ জে এছ মটৰ্ছৰ অ'নাৰ ইন্দ্ৰজিৎ দাস ভাল লাগিল দাদাক লগ পাই ধন্যবাদ গাড়ীখন বহুত বেছি ডিছকাউণ্ট কৰি দিছে এতিয়া লাহে লাহে স্প্ৰেও কাৰ্তিকৰ মুখত পৰিব আৰু আমাৰ গাড়ীও ডেলিভাৰী হৈ যাব গাড়িখনত সৰু চাবিপাত থাকক নাথাকক কিন্তু এই চাবিপাত থাকিলে গাড়িখন ডিলাৰৰ পৰা লোৱা লোৱা যেন লাগে নতুন নতুন ফিলছটো আহে লওক দাদা দি দিয়ক ইয়াক
আৰু ডিলাৰৰ ফালৰ পৰা এটা খুব ধুনিয়া গিফট আমাৰ অসমৰ স্বাভিমান অসমৰ সম্পদ অসমৰ সকলো এখিনিয়া গৰ গৰৰ হিংটো শুন নাই হৰু আছে না গটো আছে না ছানা আছে ডাঙৰ হৈ যাব তো এনেকে হৈ গল আমাৰ গাড়ীৰ ডেলিভারি আৰু ইপিনে কাটি গলো খাত হৈ আজি টিম কি তো বেলে গম নাপালো আজি এটা কথা গম পালো যে কার্তিকৰ গার্লফ্রেন্ডৰ নাম K dia jai, K plus K. Moy K itu lagi susu, itu K hi lagi di sini. Kuni ko. Nih boleh ga? Agar bol dia, to dusra api kaya sepotte ga? Agar gari daily beri luah, hoigol. Jika gari oke khale amu khalo, to jiman bilang kasih iya teh. Jadi sini hokolu ke bhogai dia jau, karon jane mitha mane sini, harus sini besi khuat tu beya. Buji sini. Wah kek sih lo, anak ini. Nai bare. Mana dokani kolak se friends tiga orang kek naki, indu kek tu kiba hei hei laksi khai. Man khatiya ke. Tahu gari khonor fitur tolop sai lo, kene kuah. Ford EcoSport মানে স্পেস তো বহুত বেছি আছে গাড়ীখনৰ ভিতৰত বাহিৰৰ পৰাও বম ডাঙান না দেখাত তো কিবা হেই Ford and Rover খন সানাটো আমি পাই বম গাড়ী ভালে ফেসিলিটি আছে আগৰ বিনো স্পেস তো ভাল এয়ারবেগ আছে আৰু ষ্টিয়ৰিংত এবিলাক ষ্টিয়ৰিং মাউণ্ট মানে ইয়াৰ পৰা কন্ট্রোল হয় গুটেখিনি যেটো মৰু আছে তো কার্তিকৰ এই গাড়ীখন লৈ পিনে আমাৰ অলপ জার্নি চার্নি কৰিবৰ কাৰণে ভাল হ'ব কাৰণ মূৰখনত কি এখনৰ স্পেস তো অলপ বেছি আৰু যিমান যে হলো গ্ৰাউণ্ড ক্লিয়ৰেন্স তো মেইন গাড়ীবিলাকৰ হদাই তো বাকী বিলাকৰ তুলনাত ধৰক এতিয়া এই গাড়ীখনৰ তুলনাত বা এইবিলাক গাড়ীৰ তুলনাত এইখনৰ গ্ৰাউণ্ড ক্লিয়ৰেন্স তো বহুত বেছি আহে মানে এই যেটো হাইটটো এই ফাকটো মানে যিমান বেছি থাকিব সিমানে আমাৰ অফরোড কৰাৰ কাৰণে বেষ্ট হ'ব যাতে এবাৰ টাওয়াং সাওয়াং গলে একো প্ৰবলেম নাই এই গাড়ীখন লৈ যাব লাগিব গাড়ীৰ পিছৰ পিনে যদি এই চকাটো থাকে ন বহুত সেভ হৈ যায় বেক সাইডটো মানে বেক কৰিলে বহুতৰে লাগে বেক সাইডত এতিয়া এই চকাটো যদি থাকে সেভ হৈ যায় আৰু বডি স্ক্ৰেচ চেচ নপৰে আপোনাকো যদি এতিয়া এখন কম বাজেটত চেকে নান গাড়ী লাগে তো দাদাৰ দোকানত আহিব পাৰে জেএছ মটৰ্ছ বিজয়নগৰত আহক আৰু ভিজিট কৰক বহুত ষ্টক আছে এইবিলাক গাড়ীয়ে গাড়ী গতাই দেখাই থাকিলে এইটো ভিডিঅ'টো গাড়ীয়ে গাড়ী হৈ যাব তো আহি আপোনালোকে নিজে ভিজিট কৰিব দাদাৰ জেএছ মটৰ্ছ তো মোৰ গাড়ীখন পৱন দাক চলাব দি দিলোঁ মই এইখনতে বহি লওঁ নতুন গাড়ী নতুন ফিল ফৰ্ডৰ গাড়ী বাৰু আমি ললোঁ কিন্তু ফৰ্ডৰ গাড়ী কিছুমানে ল'বৰ কাৰণে না কৰে কিন্তু কিছুমান কাৰণৰ কাৰণে এতিয়া ফৰ্ড ইণ্ডিয়াত তিষ্ঠিব নোৱাৰিলে কিন্তু আমিতো পেলাই দিলে নহ'ব কাৰণ তাৰে দুই এখনটো গাড়ী ভাল থাকে ন তো এখন গাড়ী বহুত ভাল আছিল ফৰ্ড ইক'স্পৰ্ট তো সেইটো কাৰণত আমিও চলাই ভাল পালোঁ লৈ আহিলোঁ মই ফৰ্ডৰ গাড়ীত আজিলৈকে উঠি পোৱা নাছিলোঁ ফৰ্ডৰ বেলেগ মডেলবিলাক নাজানো কিন্তু এখন বেষ্ট ইক'স্পৰ্ট উঠি যায় গম পালোঁ আৰু সেইকাৰণে ভাই আমি বুক কৰিলোঁ নহ'লে আৰু ফৰ্ড কিয় ল'লোঁ হয় আৰু সুখৰ কথা যে অহা বছৰ ফৰ্ড আকৌ আহিছে ন ইণ্ডিয়াত আহি আছে ফৰ্ড আকৌ আহি আছে ফৰ্ডৰ এখন এনড্ৰ'ভাৰ গাড়ী আছে বম প্ৰকাণ্ড গাড়ী তো সেই গাড়ীখনৰ সৈতে নতুন আপডেট কৰি ফৰ্ড আহি আছে ফৰ্ড ইজ কামিং কিন্তু ইণ্ডিয়াত সবতছে বেছি যদি চাব যায় মাৰুতি সুজুকীৰ গাড়ী দেখা পাব কারণ মাইলেজটো অলপ ভাল ভাল না বডি যিয়ে নহওক বডি বহুতে পাতলা বুলি কয় মারুতি সুজুকীর মারুতি সুজুকীরও কিছুমান এনেকুৱা মডেল আছে বডি ভাল দুই এখন মডেলৰ এক বডি পাতলা সেইভাবে মানুহে লয় আৰু মাইলেজটো ভাল পায় আৰু মারুতি সুজুকী পৱন দা অলপ আগে আগে আহি আছিল এতিয়া এখন এবাৰ মই চলাই চাওঁ ৰবক মোৰখন নহয় এখন উঠি থকাখন অকণমান টেষ্ট কৰি চাওঁ কেনেকুৱা লাগে গাড়ীখন চলাই পিনে চাবি দাবি আকৌ কাৰোবাৰ নাই এইবাৰ লগত ৰাখিলে হ'ল এই চুইচটো টিপি দিলে হ'ল গাড়ি স্টার্ট চলো সেইবিলাক গাড়িতে বহি কিবা অলপ বেলেগ লাগে কারণ ওখ না চাকা টাকা ডাঙার আর আগ সাইডটো পুরো একদম ক্লিয়ারকে দেখা পায় সারু সাইড ভাল লাগে কমফোর্ট যেটু না একদম বাবলিং করি করি এই সিস্টেমত যায় মানে বম কমফোর্ট তো এনেকে তার গাড়ি পরা মোর গাড়িতে আইলো মোর গাড়ি পরা পবন দা তার তাত গল মানে সবে টেস্ট ড্রাইভ করি আছে এতিয়া গাড়িখন তো সেকেন্ড হ্যান্ড গাড়ি কিনিব আইলে প্রায় 4-5 জন মানু আইব লাগে যেটা সবে একজন একজনকে চলাই গম পাবো না গাড়িখান কেনেকুয়া সবরে জুতি বেলেগ বেলেগ যদি সবরে একে আছে গাড়িও মজা আছে ওই ফালতে জুনে গাড়ি কিনি নানে কিয় এই আগিয়া থরি এই শ্রী শ্রী গণেশ মন্দিরত পূজা করি লৈ যায় সকলোৱে যাতে গাড়িখনৰ মাইলেজ তো অলপ ভাল দিয়ে ওদেও ভালকে পূজা করে দিব যাতে মাইলেজ তো 60 মান দিয়ে ভাই গাড়ি হৈ গল খানা কি হব খানা জি খা মাংস হব না ছাগল ছাগলটো অলপ বাজেট বেছি হৈ যায় ন ছাগল ভাতটো খাই পিনে আমি কার্তিকক শুভেচ্ছা দিলোঁ ইয়াৰ নতুন গাড়ীৰ ছেকেণ্ড হ্যান্ড হলেও নতুন না মোৰো ছেকেণ্ড হ্যান্ড গাড়ী হলেও নতুন মোৰ মতে সেইটোৱে এতিয়া আমি যাওঁ ঘৰলৈকে অঁ দে ভাই গাড়ীখন পূজা চূজা কৰ অ'কে বাই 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 লগ পাম ৰাতি চোলা পিন্ধিলো যা অ'কে